এতিয়া গৈছোঁ আমি ফ্ৰুটছ আৰু ভেজিটেবল মাৰ্কেটলৈ একেলগে আছে আৰু এইফালে ইয়াৰ পুৰা কোনখিনিত কি আছে লিখা আছে ইয়াত ডাইৰেকশ্যনবোৰ এইফালে আৰু কাপোৰ কানি মাৰ্কেটো আছে এইফালে তো we are proceeding to vegetable market আৰু fruits আৰু vegetable marketলৈ গৈ আছোঁ বাট একেই চাফ চিকুণতা আছে অৰ্গেনাইজড হয় সকলোবোৰ আহি ভাল পাব আৰু প্লাছ পইণ্ট হৈছে দাম কম বিশেষকৈ ডুবাইত থাকিলে মানে অবভিয়াছলি কম দামৰ বস্তু বিচাৰি ফুৰোঁ আমি যিমান পাৰোঁ কম খৰচ কৰিব পৰাকৈ আৰু যদি এনেকুৱা মাৰ্কেট পাই যাওঁ তেতিয়াহ'লে কি আছিলে এটা ডাইলগ এটা গাখীৰতে মহৰ খুটি নে কি তেনেকুৱা কিবা ডাইলগ এটা আছিলে ন সেইটো দেখিছে নহয় এয়া মাৰ্কেট এইফালে আছে ফ্ৰুটছৰ মাৰ্কেট কাৰণ সৰহকৈ লৈ যাব পাৰিলে ভাল হয় কাৰণ আমি য'ত থাকোঁ তাত আমি ইয়াৰ 3 গুণমান দি পানি কিনিবলগীয়া হয় চ' চাওঁ কি পাওঁ লৈ যাওঁ লৈছোঁ অকণমান টেষ্ট কৰি চাওঁ কাৰণ মই বহুতেই ভাল পাওঁ গ্ৰীণ টি আৰু এয়া হৈছে জাপানিজ গ্ৰীণ টি চি ইজ মেকিং ফৰ আছ আমাৰ অসমীয়া গ্ৰীণ টিওতো বহুতেই পপুলাৰ হয় মই অসমৰে খাওঁ কিন্তু লাষ্ট টাইম ভিয়েটনামৰ পৰা অলপমান আনিছিলে গ্ৰীণ টি যিখিনি খাই বহুতেই ভাল লাগিছিলে এইটো নালাগে এইটো ব্লুটো ভাল লাগিছে ন This one? I didn't start one. Yes, same size. Same size, different color. Different color and a little bit different design. Same inside. What do you like? Which one? This one? What color is that? It's up to you. Huh? What is the price of this? 140 only. And what about that one? This one 155. Oh, this is more expensive. More expensive. This one like only like 140 something. Okay, that's this price are same. Yeah, 40, and that one it is cheap. This 150, 115. 115. Ito take as a little no. Lola one discount. Huh? Do you have any discount? I will check with you. This one for. শাক-পাচলি বজাৰো হৈ গ'ল বেছি নাই লোৱা কমকৈ ল'লোঁ কাৰণ বেছি এগালমান ল'লেও পিছত বেয়া হৈ যোৱাৰ চান্স থাকে আৰু যিমান কিনি পানি বেয়া কৰিবলৈ বেয়া লাগে নহয় জানো এতিয়া কোনফালে যাব লাগিব এইটো চাইডে এই হা এইফালে আছে নি অ'কে নাই এইটো চাইডে আছিলে আছে এইফালে খোলা আছে মাছখিনি হ'ল নাই চাবলৈ গৈছে
হ'লে হয় সোনকালে আমিও তেতিয়া ঘৰলৈ যাব পাৰিম এতিয়ালৈকে হোৱা নাই বহিছো হৈ গ'ল এতিয়া তো আহি ঘৰ পালোহি অলপ ফ্ৰেছ হৈ ল'লোঁ মুখ হাত ধুই তো আমাৰ ফিছকেইটা আহক দেখুৱাওঁ তেতিয়ালৈ কিকেইটা এয়া মই উলিয়াই ৰাখিছোঁ ইয়াত ইয়াৰ ৰেচিপিটো মোৰ দিয়া আছে আপোনালোকে মোৰ চেনেলত গৈ চাব পাৰে গ্ৰিল ফিছৰ ৰেচিপি এটা আৰু এয়া প্ৰনখিনি এনেকৈ কৰি দিছে আৰু আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে বুলি যদি ভাল পালে তেতিয়াহ'লে এটা বিগ থাম্বছ আপ দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পাম চানডে মাছালালৈ বাই বাই